ৰাতি আহিলো দৰাখন গোমাইকে মানে মই সো ফ্ৰেন্ডছ এইজন আপোনাৰ নামটো কি কৈছিল মই সি অৰবিন্দ প্ৰভুতিয়া বুলু আচ্ছা এই মানুহজন মানে কি হয় তেওঁ ঘৰ আছে হ্যাঁ ঘৰ থকা পিছতো তেওঁ ইয়াত হুয়ে এই দোকানৰ বৰাণ্ডাত ইয়াতে হুয়ে আৰু ইয়াতে বৰষুণ দিলে পানী পৰে আৰু ইয়াতে হুয়ে কিন্তু মানুহজনৰ এখন নিজৰ ঘৰ আছে আৰু তেওঁ কোৱা মতে মানে তেওঁ ঘৰত ৰাতি হলে কিছুমান ডেকা ল'ৰাই মানে মদ আড্ডা বহায় তাৰ কাৰণে তেওঁ ঘৰ এৰি ইয়াত শুব লগা হয় আজি কিমান দিন হ'ল আপোনাৰ ইয়াতে ছমাহমান হৈ গ'ল ন ইয়াতে ইয়াতে কণ্টিনিউ আছে আপোনালোকৰ মানে আপলোক ছয় মহিনা দেখ ৰা আচ্ছা তো আপোনালোকে গম পাইছে এই খুৰাজনক কেনেকুৱা মানে শাস্তিত ভুগি আছে আপুনি ঘৰ যাব বিচাৰে নেকি বাৰু থাকিব নহয় তাত হেল্ল' দাদা চিনি পাইছে নাই মোক এদিন আহিছিলোঁ আপোনাৰ ওচৰলৈ আপোনাক বস্তু এটা দিম বুলি কৈছিলোঁ গম পালে আচ্ছা বঢ়িয়া আপুনি আনিছোঁ বাৰু আপুনি চাব সেইটো আপোনাৰ হোৱা টাইম হৈ গৈছে নেকি এওঁলোকে দোকান অফ কৰাৰ পিছত আপুনি আচ্ছা আচ্ছা এতিয়া বিছনা পাতি বৰষুণ দিছেচোন ইয়াতে কেনেকৈ হৈছে এইকেইদিন নহয় ইয়াতে কেনেকৈ হৈছে বৰষুণ পৰিছে নহয় ইয়ালৈকে পানী সেইবোৰ চাওক মই সিদিনা আপোনাক লগ পাইছিলোঁ আৰু আপুনি ইয়াতে শুই আছিলে কিন্তু ইয়াত দেখিছোঁ মই আজি পানী এইকেইদিন এইকেইদিনতো বৰষুণ ৰেগুলাৰ দি আছে ন এইবোৰ পানী চব আপুনি ক'ত শুইছে কেনেকৈ শুইছে এনেকে বৰষুণত তিতিয়ে শুই যায় নেকি কাপোৰ অনা নাই ন মই আপোনাক কথা এটা সুধো কি আপোনাৰ ঘৰত কোনোবা আছেনে মোৰ ঘৰত মাৰ ঢেৰ মানুহ আছিলে অঁ বৰ্তাও আছিলে বৰ্তা বৰ্তা বম্বেত আছিলে গুৱাহাটী পাইলট আছিলে পাইলট সব ঢুকালে ন ঢুকালে বৰ্তা মৰিলে তাৰপিছত দেউতা মৰিলে মা মৰিলে আজি পাঁচবছৰ হ'ল অঁ তাৰপিছত ছোৱালীবোৰ আছিলে ঢেৰ অঁ চব গ'ল ভাগে ভাগে আৰু আপোনাক এইবোৰ এইবোৰ কোনে দিয়ে এইবোৰ কোনে কিনি দিয়ে আপোনাক এইটো মোক দিলে এগ্ৰিকালচাৰ ওচৰত এটা লোৱাই দিলে আচ্ছা দেই আৰু পানী বটল পানী বটল মই আনিলোঁ হয় বেংগলী তাৰ পৰা বেংগলী জেল পৰা অঁ বাঙালী জেল অঁ সেইটো দিছিলে মোক তাৰপৰা আৰু এটা লোৱা সেই লোৱাটোৱে আৰু দিছিলে খাবলৈ অঁ ফুট দিলে আমুক দিলে সেই মাজা দি লোৱাটো দিছিলে এতিয়া খোৱা বোৱা কৰিলে নাই আপুনি খালোঁ মই এতিয়া খালোঁ নাই ভাত ৰাতি দুবাৰ খালোঁ ভাত অঁ কিবা আচ্ছা আচ্ছা চ' ফ্ৰেণ্ডছ মই লাষ্ট চানডে গৈছিলোঁ মেডিকেল আৰু তেতিয়া এই খুৰাজনক মই এইফালে ভাত খাবলৈ আহিছিলোঁ মই তেতিয়া এওঁ ইয়াতে লগ পালোঁ আৰু তেওঁৰ লগত অলপ কথা পাতিলোঁ মই বৰ বেছি মানে তেওঁ ইয়াতে হোৱা দেখি মই অলপ কথা পাতিলোঁ আৰু তেওঁ থাকে ইয়াতে এইকণতে আপোনাৰ এই দোকানৰ বাৰাণ্ডাতে তেওঁ শুৱে ইয়াতে আৰু তেওঁ সদায় ইয়াত শুৱে হা মই তেওঁক সুধিছিলোঁ তেতিয়া ক'লে যে মোক ইয়াতে লগ পাব সন্ধিয়া ডেইলি আৰু এতিয়া মই আজি আহি চাইছোঁ এইকেইদিনটো ডাৱৰীয়া বতৰ আৰু গোটেই ইয়াতে পানী মানে এইখন গোটেই পানী আৰু তেওঁ শোৱা জেগালৈকে পানী আৰু একজেক্ট লোকেশ্যনটো মই নাজানো এইকণে হয় যোৰহাটৰ মানে মেডিকেল ৰোডত হয় আৰু এতিয়া তেওঁৰ লগত কথা পাতি আছোঁ মই আৰু তেওঁৰ কাৰণে এটা মই ভাল বস্তু কিনি আনিছোঁ তেওঁৰ সুবিধাৰ কাৰণে তো চাওঁচোন আৰু অলপ কথা পাতি তেওঁৰ লগত ভিডিঅ'টো চাই যাব কণ্টিনিউ পাহালো পাওঁ ময়ো টানো ডাঙৰে কঢ়িয়াওঁ চবেই জানা এইটোতো বহুত ভাল কথা আৰু আপুনি মানে এতিয়া হাজিৰা পাঁচ হ'ব আপুনি মানে কাম কৰি চলে নিজৰ নিজৰ খোৱা বোৱা এনেই খুজি খায় নি আপুনি নাই নাই মই খোজা খোজা পাতি জানো খোজা খোজা হাত নাপাতে ন আপুনি সদায় মই তাত তোমাৰ চিংৰা পানীলে ৰসগোল্লা চসগোল্লা সদায় খাই থাকোঁ বহুতে খাওঁ বুজা দিব আচ্ছা সদায় খাওঁ ডেইলি খাওঁ আচ্ছা ৰাতিপুৱা চাহ দহ টকা থৈ গ'লে ৰাতিপুৱা তাত চাহ খাওঁ এনেও খুৱাই তাহাঁতি আৰু এতিয়া ৰবা এনেও খুৱাই কিন্তু পিছত পইচা দিব লাগে অঁ গম পাইছোঁ এনেই নুখুৱাই পইচা দিব লাগে আৰু আপোনাৰ এতিয়া ঘৰৰ ঘৰটো আছে ন আপোনাৰ চব আছে চব কথা মাটি পকা ঘৰ চব আছে কিন্তু ঘৰত কেলৈ নাথাকে আপুনি মদ খাই নহয় বটল বটাও মদ কোনে খায় ৰোৱা পাই গাঁৱৰ লগত মানে এতিয়া কি হৈছে আপোনাৰ ঘৰত মানে মদৰ আড্ডা বহায় ল'ৰাখিনি এইটো কাৰণে আপুনি ঘৰত থাকিব নোৱাৰে ৰাতি আহিবা দৰাখন গোমাই দিয়ে মানে মই চ' ফ্ৰেণ্ডছ
এইজন আপোনাৰ নামটো কি কৈছিলে মোছি অরবিন্দ প্ৰভুতিয়া বুলু আচ্ছা এই মানুহজন মানে কি হয় তেওঁ ঘৰ আছে হ্যাঁ ঘৰ থকা পিছতো তেওঁ ইয়াত হুয়ে এই দোকানৰ বৰান্দাত ইয়াতে হুয়ে আৰু ইয়াতে বৰখন দিলে পানী পৰে আৰু ইয়াতে হুয়ে কিন্তু মানুহজনৰ এখন নিজৰ ঘৰ আছে আৰু তেওঁ কোৱা মতে মানে তেওঁ ঘৰত ৰাতি হলে কিছমান দেকা লৈ মানে মদ আড্ডা বহায় তাৰ কাৰণে তেওঁ ঘৰ এৰি ইয়াত হ'ব লগা হয় আজি কিমান দিন হল আপোনাৰ ইয়াতে হ'ল 10 দিন 6 মাহ 6 মাহ 6 মাহ হৈ গ'ল ন ইয়াতে কন্টিনিউ আছে আপোনাৰ 6 মাহ আমৰ ফটো লেবা হ্যাঁ আপোনালোক 6 মাহ হৈ গিয়া 6 মাহ হ্যাঁ মানে আপ লোক 6 মাহ নিছে দেখ ৰহা হ্যাঁ আচ্ছা তো আপোনালোকে গম পাইছে এই কুরাজন কেনেগা মানে হাস্তিত ভুগি আছে আপুনি ঘৰ যাব বিচাৰে নেকি বাও থাকিব ন তাত ন মই চিন্তা কৰি আছো যে কি কৰো যদি আপোনাক এটা সময় হেতুৱে থাকিব আচ্ছা মই পাইলে অলপ পইচা দি ইয়াতো ঔষধ পাতি দি দিব পাৰো সময় আপুনি যদি ঘৰ যাব পাই আপোনাক যদি এটা সমাধান উলিয়াই দিও আমি যে তাত থাকি যাব নোৱাও মই খাই কাম মই সাবধান হ'ব লাগিব আচ্ছা আচ্ছা ঠিক আছে বাৰু আৰু ভয় লাগে ন আপোনাক এতিয়া ভাত খাব অঁ বলক আমি ভাত খাই লওঁ ইয়াতে খাব ন ঠিক আছে চ' ফ্ৰেণ্ডছ এতিয়া মানে এতিয়া সেই মানুহগৰাকীক এতিয়া ভাত খাবলৈ হেৰি কৰিছোঁ আৰু তেওঁ বোলে তাতে নাখায় এই হোটেলত বহি নাখায় এইকাৰণে তেওঁ ইয়াতে খাব ঠিক আছে চ' তেওঁৰ কাৰণে কি কি খাই সুধি লওঁ তাৰপিছত তেওঁৰ কাৰণে আপুনি কি খাব ভাত তুমি পঢ়া আমি সবে পঢ়া ন তুমিতো জানা তুমি নিজে জানা ন আপুনি মাছ খাবনে মাংস খাব দুটাই খাবনে না দিদিয়া তাকে খাম ঠিক আছে মই আনি দিছোঁ ঠিক আছে ভাত খাম আৰু মানে য'ত থাকে তাৰ ছাইডতে এখন ৰেষ্টুৰেণ্ট আছে আৰু ইয়াতে মই অৰ্ডাৰ দিলোঁ চিকেন থালি তিনিটা মোৰ লগত আৰু এটা মোৰ ফ্ৰেণ্ড আহিছিলে আৰু এওঁৰ কাৰণে এওঁ আছে ইয়াতে এওঁ সেই ৰেষ্টুৰেণ্টখনৰ ছাইডতে থাকে ৰাতি আৰু এওঁৰ কাৰণে এটা থালি অৰ্ডাৰ দিছোঁ আৰু এতিয়া আমি খাম আৰু ভিডিঅ'টো আৰু অকণমান চাই যাব এওঁৰ কাৰণে অনা এটা গিফ্ট আছে আৰু এই ভিডিঅ'টো এই গিফ্টটো দিয়াৰ পিছতে ভিডিঅ'টো শেষ কৰিম বৰ বেছি দীঘল নকৰোঁ ভিডিঅ'টো চ' ভিডিঅ'টো চাই যাব আৰু অকণ এইটোৱে হয় আপোনাৰ কাৰণে অনা বস্তুটো আৰু আপোনাৰ এতিয়া আমি আনবক্সিং কৰিম বস্তুটো উলিয়াই কিনে আপোনাৰ কাৰণে ফিটিং কৰি দিম এইটো বস্তু দেই বস্তুটো আপুনি চাব তাৰপিছত ক'ব চেইনটো খুলি দিয়া আমি ঘৰত লগাই চাইছিলোঁ মানে ফিট কৰি চাইছিলোঁ এইটো চব অ'কে আছে ইয়াত হ'ব লাগিব এতিয়া বস্তুটো আৰু তাৰপিছত দেখাই আছো ফ্ৰেণ্ড আছে আৰু সি এতিয়া ফিটিং কৰি দিব সেইটো টেণ্ট আপোনাৰ কমপ্লিট হৈ গ'ল আজিৰ পৰা এইটো ধুব পাৰিব আপুনি এই বৰষুণ যে এই বৰষুণৰ পানীত আপোনাৰ নিদিছে আৰু দেই কেনেকুৱা লাগিছে এইটো পাই আপুনি বিকি দিব নেকি আকৌ বেলেগক দি দিব নেকি কেতিয়াও নিদিব মই এইটো ৰাস্তাত অহা যোৱা কৰি থাকোঁ চাওক এইটো বহুত ইম্পৰ্টেণ্ট বস্তু হয় আপোনাৰ আৰু আপোনাক মই সদায় এইফালে দিয়া অহা যোৱা কৰিম আপোনাক এইটোত এইটোত শুই থকা চাই যাব লাগিব মই এতিয়া কেনেকুৱা লাগিছে ভাল লাগিছে ন সঁচাকৈ কওক ঠিকে আছে মই চাম আৰু কি আছে আপুনি অলপো ফূৰ্তি কৰা নাই যে ভাল লাগিছে ন সেই সঁচা কথা ক'ব বিচাৰ পোৱা নাই ভালে আছে আজিৰ পৰা এইটো ভালকৈ ইউজ কৰিব দেই আপুনি নহয় নেবেচে জানো জানো আপোনাক দৰকাৰী বস্তু আপোনাক মহে নাকামোৰে চাওক আপোনাক কিমান মহে কামোৰে ইয়াতে ৰাতি আপুনি গমেই নাপায় চাগে
বহুত মহে কামে আপনা আচ্ছা এটু মা এটু রাখিব আপনি আৰু এটা ৰাতি বালা খুলিবলা অ ৰাতিবা খুলিব তাৰ পিছত এটু বেগ আছে এটু বেগ আছে বেগটোতে ভৰাই লব আপনি অ এটু চাওক বেগটো এনেকে আপনি লৈ ফুৰাব পাৰিব জলৈকে যায় এটু ধুনিয়া বেগ এতে ভাগালে অ ঠিক আছে আপনি খালি এটু এইটো ভালকে ব্যৱহাৰ কৰিব আপুনি আপোনাৰ বৰখুনৰ ৰদৰ টেনচন নাই মহৰ টেনচন নাই এইটো লৈ থাকিলে ঠিক আছে আরে মেৰা সরকার মে সব মিলেগা তো মেৰা ভাইয়া কা সরকার মে আচ্ছা আদমি আচ্ছা ব্যৱহাৰ সংস্কার মিলেগা তো ফ্রেন্ডস খুৰাজনক বস্তুটো আনি দিলো এইসা মিলেগা আদমি এলো লাইক কৰো শেয়ার কৰো কমেন্ট কৰো ও ভাইয়ানে বলি দিয়া হ্যাঁ মই তো বলি দিয়া থ্যাংক ইউ আচ্ছা ও খুৰাজনক বস্তুটো দিলো অলরেডি আও তেও খানাও খোৱা মেটিয়া আচ্ছা খানা খোৱা মেটিয়া তাৰ পিছত খুৰাজনে ভালে পাইছে বাও কিন্তু না জানো কিমান দিন কেনে কি ইউজ কৰিব পাৰে আচ্ছা স্লিপিং কৰে ইছনে হেৰো মই Amazonত অৰ্ডাৰ কৰিছিলো আৰু আৰু খুৰাজনৰ কাৰণে লৈ আহিলো এইটো হৈছে আপোনাৰ ক্লিপ এটো খুটি যে এইটো দিলে কবা মাটিত হৈছে তেতিয়া মানে বতাহৰ টেনচন নাই এই খুটিটো দি এনেকৈ পুতি দিলেই হৈ গ'ল বুজিলে অঁ আৰু অইন তেনেকৈ নাই এই বেগটো আছে বেগটো ভৰাই থ'ব পাৰিব চ' ভাল লাগিছেনে এতিয়া খুচি অঁ এতিয়া মাংস ভাত আপোনাৰ কাৰণে অৰ্ডাৰ দিয়া আছে ইয়াতে মাংস ভাত অৰ্ডাৰ দিয়া আছে আপুনি খাই ল'ব ভালকৈ আৰু ধন্যবাদ কিবা ক'ব নেকি দিয়ক যিটো তুমি আহি মনৰ তোমাৰ মনোকামনা হওক ইচ্ছা কৈছে যিটো ভাবিছা মানে অঁ যিটো ভাবিছা সেইটো পূৰণ হ'ব লাগে সেইটো আৰু শিৱ পাৰ্বতী ভগৱান কৃষ্ণ সেইটো পূৰা হ'ব লাগে আচ্ছা আচ্ছা তাৰ ভিতৰতে মই কওঁ যে মই হাত দিয়েতো কওঁ যে তোমাৰ যিটো সিদ্ধ হওক এই খনিকা পুথি আৰু অন্যায় কোনো নহয় অন্যায় নহয় খনিকা পুথি সবত্ব শুদ্ধ হ'ব তো যিটো মনোকামনা ভাবা যিটোৱে সেইটোৱে হ'ব এটাই অনুরোধ করি যে আপনি এইবু পানি সানি সেই খাওয়াটা অল্প কমাই দিব হ্যাঁ আপনি নিজের স্বাস্থ্যটার কথা ভাবিব আর ভালকে কাম করক ঠিক আছে বাৰু এইটোলে এইটো কথালে না যাও বাৰু আৰু ভাল লাগিলে আপোনাক আজি লগ পাই আৰু বহুত তোমাৰ ফোন হ'ব তুমি আকৌ ভৱিষ্যতত তুমি মোক ক'ব পাৰিবা হয় যে লাইফত যে তুমি লাহে লাহে যিটো কমপ্লেট কৰি যাবা হয় তুমি ক'ব পাৰিবা একদম খনিকা পুথি পুৰা ৰাইট মানে যিটো ভাবে সেইটো হ'ব তোমাৰ ভাবা মানে তুমি উন্নতি হ'ব মানে আপোনাৰ আশীৰ্বাদ মোৰ গাত লাগিব অঁ লাগিব তোমাৰ উন্নতিৰ কথা কৈছো মই তোমাৰ খাপে খাপে উন্নতি হ'ব বুলি কৈছো ঠিক আছে উন্নতি হৈ যাব এইটো কৈছো যে উন্নতি হ'ব আৰু বাদ মুদ্দাই চ' ফ্ৰেণ্ডছ খুৰাজনক এতিয়া এইটো দিলোহি আৰু তেওঁ ভালেই পাইছে বাৰু এতিয়া আৰু বাকী চাওঁচোন কেনেকৈ তেওঁ ইউজ কৰে সেইটো এটাইকেইজনে শুনিলে নহয় এটাইকেইজনে নদী হ'ব হয় ঠিক আছে বাৰু আৰু চ' আজি ভিডিঅ'টো বেছি দেৰি দীঘল নকওঁ আগৰ ভিডিঅ'খিনি বহুত দীঘল হৈছে ঘৰখনৰ উন্নতি পূৰা হ'ব তোমালোক হয় থেংক ইউ থেংক ইউ চ' এইটো এতিয়া খুৰাক দি যাম আৰু তেওঁ ইয়াতে শুব আজি পুৱা তেওঁ মহ আৰু বৰষুণৰ টেনচন নাই চ' আপোনালোকক এতিয়া এটা কথাই ক'ম যে এনেকুৱা মানুহ আমাৰ সমাজত বহুত আছে ৰাস্তাই ঘাটে হওক যোনফালেই চাওঁ যোনফালেই চাওঁ আমি তাতেই তেনেকুৱা মানুহ বহুত লগ পাম যি এনেকুৱা বিপদত পৰি আছে আৰু তেনেকৈ ৰাস্তাই ঘাটে ষ্টেচনত হওক চবতে তেনেকুৱা মানুহ বহুত আছে আৰু তেওঁলোকক পাৰে মানে একো ডাঙৰ এমাউণ্টৰ নহয় আপুনি যি পাৰে তেনেকৈ হ'লেও সহায় কৰিব চেষ্টা কৰক সদায় পাৰিলে খোৱা বস্তুৱেই হওক কাপোৰেই হওক তেনেকৈ দিবলৈ চেষ্টা কৰক আৰু এই সহায় কৰাৰ যিটো আমেজ আছে ন ইয়াত যিটো সুখ আৰু শান্তি পোৱা যায় ন পৃথিৱীৰ কোনো বস্তুতে আপুনি নাপায় সেইটো সঁচা কথা সেইকাৰণে কাকো বিপদত পৰিব নিদিব কাৰো কাকো দুখত থাকিব নিদিব যিমান পাৰে সহায় কৰক ইনেও আমি ডে টু ডে লাইফত তেনেকুৱা বহুত টকা পইচাই হওক যিকোনো ক্ষেত্ৰতে আমি বহুত উৰাই থাকোঁ যিবোৰ আমি কেতিয়াও ফিল নকৰোঁ কিন্তু এনেকুৱা কিছুমান কামত আপুনি খৰচ কৰি চাওক নিজকে ইনভেষ্ট কৰক নিজৰ সময়বোৰ পাৰ কৰক চাব আপুনি বহুত সুখ আৰু শান্তি পাব চ' ভিডিঅ'টোত বেছি একো নকওঁ থেংক ইউ আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক যদি ভাল পালে
ভিডিওটো শেয়ার কৰক পাৰে মানে আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰক মোৰ চেনেলটো সাবস্ক্রাইব কৰি বেল আইকনটো প্রেস কৰি ৰাখক যাতে মই লৈ হয় এনে ধৰণৰ হেল্পিং ব্লগ বিলাক আপোনালোকে আগতিয়াকে পায় সো থ্যাংক ইউ মেৰা ভি দিল হে কিছি গৰীব কা আৰ্জিত মদদ পহুচাও কিছি কে আপনা তৰফ সে সহযোগ আচ্ছা ব্যৱস্থা দু মোৰ মেৰে পাস ইয়ে নাই আপকো পাস হে আপ লোক কা আচ্ছে আশীর্বাদ হো আপ লোক ওর আচ্ছে আগে বড়ে ওর সবকা সাপোর্ট ওর আগে বড়ে জয় হিন্দ জয় ভারত থ্যাংক ইউ